তিনিটা দিন অতিক্ৰম কৰিলে কিন্তু এতিয়ালৈকে পুহৰলৈ অহা নাই আমদাদুল ইছলামৰ হত্যাকাৰী কোন নগাঁৱৰ পৰা আহি ভুৱা কিন্নৰৰ ভাও ধৰি গুৱাহাটী মহানগৰীত কিছুদিনৰ পৰা বসবাস কৰি আছিল আমদাদুল ইছলামে কিন্তু আমদাদুল ইছলামক কোনে কি কাৰণত নিশংসভাৱে হত্যা কৰি সেইদৰে এটা বস্তাৰ ভিতৰত ভৰাই পেলাই দিলে এটা নলাত এতিয়ালৈকে কিন্তু আৰক্ষীয়ে তদন্ত যদিও কৰি আছে আজি তিনিটা দিন অতিক্ৰম কৰাৰ পাছতো পোহৰলৈ অহা নাই আমদাদুলৰ হত্যাকাৰী কোন আমাৰ কিন্নৰ ওপৰত সন্দেহ কৰি আছে যেতিয়া দোষীক কৰায়ত্ব কৰি যেতিয়া দোষীক কৰায়ত্ব কৰিব তেতিয়া পোহৰলৈ আহিব কোন হত্যাকাৰী হয় আৰু হত্যাকাৰীক অতি সোনকালে হত্যাকাৰীক কৰায়ত্ব কৰিব লাগে আৰু কঠোৰত কঠোৰ শাস্তি দিব লাগে আমি তাৰ কাৰণে ইন্তজাৰ কৰি আছো আমদাদুলক হত্যা কৰিছে নেকি কোনোবা কিন্নৰে এই প্ৰশ্ন উত্থাপন হৈছে স্বাভাৱিকতে আৰক্ষীৰ মনত কাৰণ গুৱাহাটী মহানগৰীত প্ৰায় তিনিটাকৈ ফৈদ আছে কিন্নৰ সমাজৰ আৰু এই কিন্নৰ সমাজৰ লগতে আমদাদুলে বিগত কিছুদিন ধৰি থাকি বিভিন্ন স্থানত বিভিন্ন সময়ত ধন আহৰণৰ কাৰ্যত লিপ্ত হৈ আছিল কিন্তু এই সমগ্ৰ ঘটনাত কিন্তু আমদাদুল ইছলামক চিনি পোৱাৰ পৰা বা কিন্নৰ সমাজৰ লগত জড়িত নহয় বুলি ইতিমধ্যে কিন্নৰসকলে নিশ্চিত কৰিছে কিন্তু আৰক্ষীয়ে যদিও এই কথাত নিশ্চিত হোৱা নাই গুৱাহাটী মহানগৰীত বিশেষকৈ মালিগাঁও জুৰুত আৰু গান্ধীবস্তিত থকা যি কিন্নৰ সমাজ আছে তেওঁলোকে ইতিমধ্যে আমদাদুল ইছলামক চিনি পোৱাৰ পৰা তেওঁলোকে সেই কথা নস্যাৎ কৰিছে আৰু তেওঁলোকৰ ভিতৰৰ কোনো লোকে তেওঁক হত্যা কৰা নাই বুলিও তেওঁলোকে কৈছে যদিও সমগ্ৰ ঘটনা যিহেতু আৰক্ষীয়ে খুব সূক্ষ্মভাৱে খুব ভালদৰে তদন্ত কৰাৰ তেওঁলোকে দাবী কৰিছে কাৰণ এই সমগ্ৰ ঘটনাত যিহেতু কিন্নৰ সমাজৰ ওপৰত এতিয়া সকলোৰে সন্দেহৰ চকু পৰিছে গতিকে এই সমগ্ৰ ঘটনাত বা আমদাদুলক কোনে হত্যা কৰিলে কিয় হত্যা কৰিলে সেই সকলোখিনি যাতে আৰক্ষীয়ে পুংখানুপুংখভাৱে তদন্ত কৰি পোহৰলৈ আনে সেয়া আহ্বান জনাইছে ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে CCTVৰ কিছু ভিজুৱেলছ সেইদিনা শুকুৰবাৰে নিশা 12 বজাত এখন স্কুটিত দুগৰাকী ব্যক্তিয়ে আহি সেই বগা ৰঙৰ বস্তাটো অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ সমীপৰ সেই নলাটোত পেলাই থৈ গৈছিল এতিয়া আৰক্ষীৰ অনুসন্ধান সেই দুগৰাকী ব্যক্তি কোন আছিল কোন সেই দুগৰাকী ব্যক্তিয়ে মাজ নিশা আহি এখন স্কুটিৰে সেই আমদাদুলৰ ক্ষত বিক্ষত সেই মৃতদেহটো সেই স্থানত আহি পেলাই থৈ গৈছিল আমদাদুলক চিনি পাইছিলো মানে দেখিছো ঘূৰি ফুৰিছিলে আগতে কিন্তু আমি সেইবিলাক লগত কথা নাপাতো ৰাধা আৰু ৰজি মই সেইবিলাক চিনি নাপাওঁ নহয় সেইবিলাক বেলেগৰ হয় আমাৰ গুৱাহাটী যিখিনি আমাৰ সেইখিনিক চিনি পাওঁ মহিমাক চিনি পাওঁ আমাৰ সেইটো গুৱাহাটী নহয় নিয়াই লাগে যাৰ মৰিছে সি বুজি পাইছে ন সেইকাৰণে আৰু আমি চিনি নাপাওঁ আমাৰ লেনদেন নাই মই আছোঁ থাকো এই সমগ্ৰ ঘটনাত ইতিমধ্যে তিনিগৰাকী ব্যক্তিৰ নাম পোহৰলৈ আহিছে যি তিনিগৰাকী ব্যক্তিৰ নাম লৈছিল আমদাদুলৰ মাতৃয়ে এগৰাকী হৈছে মহিমা ৰাধা আৰু ৰজি ইতিমধ্যে মহিমাক লগত লৈ চেণ্ট্ৰেলৰ ADCP নন্দিনী কাকতিয়ে কিছু সময় পূৰ্বে যি স্থানত আমদাদুলে এটা ভাড়াঘৰ লৈ আছিল সেই স্থানলৈ গৈছে অভিযান চলাবৰ বাবে আৰু ৰাধাক ইতিমধ্যে জখলাবন্ধাৰ পৰা আটক কৰা হৈছে আৰু ৰাধাক সোধপোছ কৰি থকা হৈছে এই হত্যাকাণ্ডৰ সৈতে ৰাধাৰ কিবা কানেকশ্যন ক'ৰবাত আছে নেকি কিন্তু এতিয়াও ৰজি বোলা সেই এগৰাকী ব্যক্তি বা কিন্নৰ এতিয়াও কিন্তু আৰক্ষীৰ হাতলৈ অহা নাই ৰজিয়ে প্ৰথমতে আমদাদুলক এই সমগ্ৰ এই যিটো চিণ্ডিকেট তালৈ তেওঁ আনিছিল বুলি মাতৃয়ে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে গতিকে ৰজি মহিমা আৰু ৰাধা এই তিনিগৰাকী ব্যক্তিৰ ওপৰতে এতিয়া সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত আছে গতিকে ৰজি যদি অতি শীঘ্ৰেই আৰক্ষীৰ হাতত পৰে তেনেহলে আমদাদুলৰ মৃত্যুৰ আঁৰৰ যি ৰহস্য সেই ৰহস্য হয়তো ফাদিল হ'ব পাৰে